हेलो फ्रेंड्स, वेलकम टू डिफेंस जीके यूट्यूब चैनल। सो फ्रेंड्स, अगर आरआरबी ग्रुप डी एग्जाम हो जाए 1 अक्टूबर तारीखे कईटाम मेथ्सर क्वेश्चनों मैं लो आज आज कारण मग दुजने मैंने कमेन्ट कर दुजने कल कर मेथ्सर क्वेश्चनों दु लगे। सो फ्रेंड्स, अगर मेथ्सर क्वेश्चनबूर जीत जाने अनलाइन एग्जाम मेथ्सर क्वेश्चनबूर सकोए भलदे मन रख कब पे जो बदमस एने क्वेश्चन आई পার্সেন্টেঞ্চৰ এনেকুৱা কুৱেশ্যন আহিছিল বা জ্যামিতিৰ ওপৰত এনেকুৱা কুৱেশ্যন আহিছিল, কিন্তু ভালদৰে মনত ৰাখিব নোৱাৰে। ছাৰ ফ্ৰেঞ্চকৰ মই তথাপি মই কেইটামান কুৱেশ্যন কালেক্ট কৰিছোঁ, 4-5টামান সেই কুৱেশ্যনবোৰ আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিবলৈ লৈছোঁ। ছাৰ ফ্ৰেঞ্চকল, এই কুৱেশ্যনটো আহিছিলে বোলে বদমাছৰ ওপৰত এনেকুৱা কুৱেশ্যন আহিছিলে। ছ' চাওক, এই কুৱেশ্যনটো ছল্ভ কৰিবলৈ হ'লে বদমাছ ৰুল আপোনালোকে নিশ্চয় কিজানি জানেই। আপোনালোকে যদি ডিফেন্সৰ বাবে প্ৰিপাৰেশ্যন হৈ আছে তেতিয়াহ'লে সেইবোৰ নিয়ম প্ৰথমেই জনাটো বহুত প্ৰয়োজন। গতিকে বদমছ, চ' বদমছ মতে প্ৰথমে আমি ব্ৰেকেট ছল্ভ কৰিব লাগিব। প্ৰথম ব্ৰেকেট দি আছে ইয়াতে এই দুটা, গতিকে ইয়াতে অফ দি আছে, অফ থাকিলে হয় পূৰণ। গতিকে 2 3 7 পূৰণ কৰিলে হ'ব 21, আৰু -2 আছে, গতিকে 21ৰ পৰা 2 মাইনাছ কৰিলে হ'ব 19। তাৰ পিছত ইয়াতে এইবাৰ কি কৰিব লাগিব? ছ' ফ্ৰেণ্ডসকল, এইবাৰ কৰিব লাগিব ছেকেণ্ড ব্ৰেকেট। তাৰপিছত যদি আছে ডি, ডি মানে হ'ল ডিভাইড। এই 3ৰে যদি আমি 9ক হৰণ কৰি দিওঁ তেতিয়াহ'লে 3বাৰ যাব। এইবাৰ 3ৰে এই 6ক পূৰণ কৰিলে হ'ব কিমান? 18 18, আৰু ইয়াতে দি আছে প্লাছ, গতিকে ইয়াতে দি আছে 2, গতিকে এই 2 দি আছে ইয়াতে। 2ৰে এই 19ক পূৰণ কৰিলে কিমান হ'ব? 2ৰে যদি 19ক পূৰণ কৰা যায় তেতিয়াহ'লে হ'ব 38। ইয়াৰ পিছত আকৌ ইয়াতে হৈ আছে 2 - 5। এইবাৰ এইখিনি কৰাৰ পিছত আমি পাম ইয়াতে হ'ব গৈ এইখিনি চোৱাপ কৰিলে ইয়াতে হ'ব গৈ এইখিনি যোগ কৰিলে হ'ব ইয়াতে 8 8 16, হাতত 1, আৰু ইয়াতে দি আছে 2, গতিকে হ'ব ইয়াতে 5, গতিকে 56 হ'ব। এইখিনি যোগ কৰিলে তাৰপিছত দি আছে -5, গতিকে এইখিনি পূৰণ কৰিলে হ'ব এইবাৰ 2ৰে যদি 56ক পূৰণ কৰোঁ তেতিয়াহ'লে হ'ব 112। 112ৰ পৰা 5 মাইনাছ কৰিলে হ'ব গৈ, গতিকে ইয়াতে ডাঙৰটোৰ আগত মাইনাছ চিন হৈ আছে, গতিকে হ'ব এনচাৰ হ'ব -107। ৰাইট এনচাৰ হ'ব -107, গতিকে এনচাৰ হ'ব 107, -107 ৰাইট এনচাৰ। ছ' ফ্ৰেণ্ডসকল, দেখা যোৱা নাছিলে গতিকে চাই লওক, এনচাৰ হ'ব -107। ছ' নেক্সট প্ৰশ্নবোৰ চাওঁ। ছ' ফ্ৰেণ্ডসকল, এইটো বদমাছৰ ওপৰতে পৰে এই কুৱেশ্যনটো আহিছিলে, গতিকে এই প্ৰশ্নটো চাওক কেনেকৈ ছল্ভ কৰিব লাগে। প্ৰথমে এইখিনি ছল্ভ কৰি লওক, ইয়াতে কি হ'ব 10ৰে যদি 1ক পূৰণ কৰা হ'ব 10, আৰু -1 - কৰিলে হ'ব গৈ ওপৰত হ'ব 9, তলত হ'ব 10। তাৰপিছত ইনটো আছে ইয়াতে হ'ব কিমান? 12, আৰু মাইনাছ কৰিলে হ'ব 11/12। তাৰপিছত ইনটো ইয়াতে হ'ব কিমান? 30/14। ছ' ফ্ৰেণ্ডসকল, এইখিনি এইবাৰ কৰিলেই হ'ল। এইখিনি যদি আমি এইবাৰ কৰিবলৈ যাওঁ, গতিকে ইয়াতে প্ৰথমে চাওক কেনেকৈ কৰিছোঁ মই। ইয়াতে কি কৰিছোঁ মই, প্ৰথমে 3ৰে কাটি দিছোঁ ইয়াতে 4বাৰ, আৰু ইয়াতে গৈছে 3বাৰ, গতিকে এইবাৰ হ'ব। আকৌ এইবাৰ কি কৰিছোঁ মই, এই 3ৰে 11ক পূৰণ কৰিছোঁ হৈছে 33, আৰু ওপৰত থাকিলে 30, আৰু তলত যদি এইখিনি আমি পূৰণ কৰোঁ তেতিয়াহ'লে এইখিনি পূৰণ কৰিলে পাম 4 × 1 = 4, আৰু হাতত 1, চৰি 4 × 4 = 16, হাতত 1, আৰু 4 × 1 = 4, হাতৰকে 5, আৰু ইয়াতে দিয়া আছে 10 দিয়া আছে, গতিকে ইয়াতে মই এটা 0 বহাই দিছোঁ, গতিকে এইখিনি পূৰণ কৰিলে আমি পাম 5 6 0। তাৰপিছত এইখিনি কৰিলে এনচাৰটো ওলাই যাব। এইখিনি যদি আমি কৰিবলৈ যাওঁ, গতিকে এইখিনি পূৰণ কৰিলে হ'ব
সো ফ্রেন্ডস অকল এইখিনি আপোনালোকে পূরণ কৰি চাব ভালদৰে। মই মুখেৰে এইখিনি পূরণ করলে হব, গতিকে ইয়াতে 429 আর তলত হব 560। সো ফ্রেন্ডস অকল তাতে অপশন কেনেকুৱা কৰি দিয়া আছিল নাজানো, কিন্তু এইটো কাটাকাটি করে সরকম দিব দিয়া থাকিব পারে, গতিকে এনসার হব এইটুয়ে, এইটো কাটিব পৰা না যাব, এনসার ইটুয়ে হব। সো ফ্রেন্ডস অকল নেক্সট প্রশ্ন নম্বর চাও। সো ফ্রেন্ডস অকল এনেকুৱা এটা কুৱেশ্যন আহিছিলে, এই কুৱেশ্যনটো আহিছিলে এনেকুৱা আছিলে যে বৃত্তীয় চতুর্ভুজৰ ওপৰত এনেকুৱা কৰি এটা বৃত্তীয় চতুর্ভুজ দিয়াছিলে, বৰ্গ দিয়াছিলে, আৰু ইয়াতে দিয়াছিলে যে কোণ এ 50 ডিগ্রি আৰু কোণ ডি 70 ডিগ্রি, গতিকে কোণ বি আৰু কোণ সি কিমান ডিগ্রি হ'ব। সো ফ্রেন্ডসকল এই কুৱেশ্যনটো কৰিবলৈ চাওক, আপোনালোকে জানো ইয়াতে কিমান হয়, 90 ডিগ্রি হয়, গতিকে দুটা কোণ মিলি 90 90, বিপরীত কোণ হ'ব 180 ডিগ্রি, গতিকে ইয়াতে দিয়া আছে কোণ এ দিয়া আছে কিমান 50 ডিগ্রি, তারপর দিয়া আছে কোণ ডি দিয়া আছে কিমান 70 ডিগ্রি, কোণ ডি দিয়া আছে 70 ডিগ্রি, গতিকে বিপরীত কোণ মিলি যদি 180 ডিগ্রি হয়, গতিকে ইয়াতে দিয়া আছে কোণ এ দিয়া আছে 50 ডিগ্রি, গতিকে এর বিপরীত ইয়াতে সি হয়ে আছে, গতিকে সি কিমান হব, যেহেতু দুটা মিলি 180 ডিগ্রি, গতিকে 180-র পরা যদি আমি 180-র পরা যদি আমি 50 মাইনাস করো তেতিয়াহলে কিমান ডিগ্রি হব, তেতিয়াহলে হব 130 ডিগ্রি, গতিকে কোণ সির মান হব 130 ডিগ্রি, তারপর ঠিক তেনেদরে এইটু হব, সিম্পল প্রশ্ন আসলে একেবারে, কোণ ডি দিয়ে আছে, গতিকে ইয়াতে কি হব কোণ বির মান, গতিকে ইয়াতে কিমান হব কোণ বির মান হব 110 ডিগ্রি, গতিকে যেহেতু দুটা মিলি 180 ডিগ্রি আর এইটো হব 130 ডিগ্রি আর ইয়াতে 110 ডিগ্রি, গতিকে কোণ বির মান হব 110 ডিগ্রি, গতিকে এনসার হব এইটুয়ে। সো ফ্রেন্ডস অকল নিশ্চয় বুঝি পেলে। সো নেক্সট কুৱেশ্যন আৰু এটা লৈছোঁ। সো ফ্ৰেণ্ডছ অকল এই কুৱেশ্যনটো আহিছিলে, তাৰপিছৰ কুৱেশ্যনটো চাওক এইটো কেনেদৰে ছল্ভ কৰিছোঁ। এই কুৱেশ্যনটো কেনেদৰে ছল্ভ কৰিব লাগে চাওক। ফ্ৰেণ্ডছ অকল প্ৰথমে মই কি কৰিছোঁ এই কুৱেশ্যনটো ছল্ভ কৰিবলৈ, মই প্ৰথমে এই দশমিকটো মই উঠাই দিছোঁ, পইণ্টটো উঠাই দিছোঁ, তাৰপিছত আৰু তলত 100 দিছোঁ। এতিয়া কি কৰিছোঁ মই 100-ৰ আমি সকলোৱে জানো কিমান হয় বৰ্গ 10, তাৰপিছত ইয়াৰে কিমান হ'ব, ইয়াৰে যদি আমি ওলাব যাওঁ চ' ইয়াৰে হ'ব 2 2 22 হ'ব, গতিকে এইবাৰ 10-ৰে যদি 22 হৰণ কৰা যায় গতিকে এনচাৰ হ'ব 2.2, এনচাৰ হ'ব 2.2, গতিকে এনচাৰ হ'ব 2.2 ৰাইট এনচাৰ। সো ফ্রেন্ডস অকল নেক্সট আর একটা কুৱেশ্যন প্রশ্ন লৈছোঁ। সো নেক্সট প্রশ্নটো এতিয়া এইটো আহিছিলে বদমাছৰ ওপৰত, বহুত সিম্পল প্রশ্ন হয়। সো ইয়াতে হ'ব কিমান 3 আর ইয়াতে হ'ব 2 আৰু 3 পূৰণ কৰিলে হ'ব 6, আর ইয়াতে প্লাছ হৈ আছে 25, গতিকে যোগ কৰিলে হ'ব 31, এনচাৰ হ'ব 31। সো ফ্রেন্ডস অকল এইখিনি আছিলে কুৱেশ্যন। সো আর একটা রিজনিংৰ এটা কুৱেশ্যন আছে মোৰ লগত, সেই কুৱেশ্যনটো মই আপোনালোকক দিব বিচাৰিছোঁ। সো ফ্রেন্ডস অকল এই কুৱেশ্যনটো আছিলে দিল্লী ভাৰত আৰু এছিয়াৰ ফেন চিত্ৰটোৰ তলৰ কণ্ঠচিত্ৰই বুজায়, গতিকে তাতে চিত্ৰবোৰ দিয়া আছিলে, গতিকে দিল্লী ভাৰত আৰু এছিয়াৰ চিত্ৰটো কেনেকুৱা হ'ব মই আপোনালোকক দেখুৱাই দিছোঁ, গতিকে প্ৰথমে কি হ'ব, প্ৰথমে যদি আমি ক'বলৈ যাওঁ গতিকে হ'ব প্ৰথমে ইয়াতে হ'ব এনেকুৱা চিত্ৰ, আৰু এইখন হ'ব কি, এইটো হ'ব এছিয়া, এইটো হ'ব এছিয়া, তাৰপিছত হ'ব এছিয়াৰ ভিতৰত থাকিব কি, এছিয়াৰ ভিতৰত থাকিব ভাৰত, ভাৰত তাৰপিছত থাকিব ভাৰতৰ ভিতৰত থাকিব কি দিল্লী,
দিল্লি। সো ফেন চিত্রটা ঠিক এনেকুৱা ধৰণৰ হ'ব, নিশ্চয় এনেকুৱা ধৰণৰ চিত্ৰ কিজানি তাতে আছিলে, গতিকে এনচাৰ হ'ব এনেকুৱা ধৰণৰ। সো ফ্ৰেণ্ডসকল ভিডিঅ'টো চাই কেনে লাগিলে নিশ্চয় কমেণ্ট কৰি জনাব, কিবা ডাউট থাকিলে কমেণ্ট কৰিব, আৰু যদি লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক, আৰু ফেচবুক হোৱাটছএপত ফ্ৰেণ্ডসকলৰ লগত শ্বেয়াৰ কৰি তেওঁলোকক চাবলৈকে সুযোগ দিয়ক।